হেল্ল মাই লাভলিজ, চ' আজি আহিলোঁ গাৰ্লছ কলেজৰ একেবাৰে ফ্ৰণ্টত থকা বেলিবেললৈ। একচুৱেলি বা আহিছিলে টাউনলৈ কিবা কামত, আৰু বায়েক আহিব কিবা এটা নাখাম তেনেকুৱা হ'ব পাৰেনে? ভিতৰটো এনেকৈ চিম্পল হয় কেফেখনৰ, আৰু ষ্টুডেণ্টেৰে পূৰা ভৰি আছিলে, আৰু এফালে আমাৰ বাও অলপ ফোন টিপাত বিজি। গৰমত অৱস্থা একেবাৰে বেয়া হৈ গৈছে, কিন্তু আৰু অৱস্থা বেয়া হ'লেও খোৱাটো মেইন দিয়কচোন। চ' আমি অৰ্ডাৰ কৰিলোঁ চিকেন ফ্ৰাইড ৰাইচ, তাৰপিছত বা আৰু মই পূৰা কথা পাতি পাতি এতিয়া খাই আছোঁ। চ' যদি ৰেটিং দিব বিচাৰোঁ, 5ৰ ভিতৰত মই 3 দিম, ইমান বিশেষ মই স্পেচিয়েল নাপালোঁ। তো আপোনালোকে যাব পাৰে আৰু খাব পাৰে। চ' থেংক ইউ ফৰ ৱাচিং গাইজ, এণ্ড ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল।